ৰাজ্যৰ চৌদিশে এতিয়া শিমলু ফুলাৰ বতৰ। শিমলু ফুলৰ ৰঙা আৱৰণে এতিয়া প্ৰকৃতি ৰঙীন কৰি তুলিছে। প্ৰকৃতিৰ এই নান্দনিক দৃশ্যই সকলোকে মোহিত কৰিছে। প্ৰতিজোপা শিমলু গছ যেন এতিয়া ভৰ যৌৱনা। ৰঙীন এই প্ৰাণ সচলা পৰিৱেশে হাত বাউলি মাতিছে জীয়ৰী বোৱাৰীক। আনন্দত আত্মহাৰা হৈ কোনোৱে যদি গুণগুণাইছে, কোনোৱে আকৌ বুটলিছে তলসৰা ফুল। ৰঙীন ফুলৰ সৌন্দৰ্যই আগজাননী দিছে উন্মনা ফাগুনৰ। এফালে শিমলুৰ ডালত পক্ষীৰ কোলাহল আৰু আনফালে তলসৰা শিমলুৰ ৰঙীন আচ্ছাদনে পৰিৱেশ অধিক আকৰ্ষণীয় কৰি তুলিছে। বসন্ত ঋতুৰ আগমনৰ আগমুহূৰ্তত প্ৰকৃতিৰ এই অপৰূপ সৌন্দৰ্যই প্ৰাণ চঞ্চলা কৰি তুলিছে ডেকা গাভৰুৰ লগতে জীয়ৰী বোৱাৰীসকলক।